নিজৰ লগা ডাইলেক্ট পাহি কৰিব দে। ও ম ক আ প গ ন ন স ং ল প গ ং ক ম ন ল শ গ ন ি ক শ ক ু ক াHalleluya, maka sango, Halleluya, amen. Halleluya, maka sango, gan kanga tishi. Ayale, apnila kanado na, mundi chushi de, mundi chushi. De, salem. God bless you, God bless you. Tigase, next time look over ne.ঠিক আছে আন্টি যাই থাকিব চাইছিলা গানাটো শুনিছে আপনি গান এই গানা ইমান ভাল উলিবি কয় থাৰ্ড ৱৰ্ডছ মাও কামানাছি কোনো থাকিছে না গানাটো ওম অ ক আ প না এইটো চাইটো এইটো থ্ৰী এইটো নেক্সট ৱৰ্ডছ কবি না এইটো জেগা দে ৰে ৰে মি মি ফা ৰে ৰে মি এইটো না তাতে তাই কি কৰিছে মি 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 ফ্লেট পূৰা পুৰি ফ্লেট যায় না কি কান্দাবি এনে কৰি না কি পাপা পাপা উপায় নাই কান্দা কৰিছে ভাল আছেতো ক'ব উলিবি উপায় নাই দে পচা কানা কৰি না কোন ইমান ভাল খুচি কৰি না খুচি পাই থাকিব এইটো পাতলি দে না মই সি মই পৰাই এই কানাটো ভাল কৰিব আৰু কি কৰি না দিছ ইন দ্য পাষ্ট গোজ ৰান এণ্ড ৰান ৰান এণ্ড ৰান ৰান এণ্ড ৰান উইথ অল দ্য বেষ্ট গাৰ্লছ ৰান এণ্ড ৰান অল টু দ্য ডে এণ্ড দেখা না বুঢ়ী হলিবি চাবি ইংলিছ কানা ইমান ভাব কৰি কাম নাই ফ্লেট ফ্লেট দি কোন কানা কৰি থাকিব চাটি হোৱা নাই তো মই এতিয়া পুৰিছে আৰু এনেই লাইক নেক্সট ইয়াৰটো বিউটি পেচেণ্ট দিবি এনেই পাৰ্টিচিপেট কৰি না চাব না কি কৰি না এনেই প্লেন কৰি আছে এতিয়া তাকতো একো প্লেন নাই চাটি কৰিবলৈ লাগবি চুকুৰি আছে না হোৱা নাইতো না তো চাটি কৰিবলৈ এতিয়া কি প্লেন কৰোঁ এতিয়া ট্ৰাই কৰি আছে বিউটি পেচেণ্টখনকে এনেই ট্ৰাই কৰি চাব কৈনে দে অ বিউটি পেজেণ্ট দি যাব কোৱা আয়া ঠিক আছে বেছি সুন্দৰ আছে ওলাবলৈ বি চান্স আছে অকলে আৰু বেছি ভাল বি আছে বেছি স্মাৰ্ট বি আছে দিমাগ বি ভাল আছে ঠিক আছে ট্ৰাই কৰিবি যাবি ঠিক আছে আনিবি আপোনালোকে প্ৰাৰ্থনা দেই মদত কৰিব নি ঠিক আছে চাইছিলা কোন বিউটি পাৰ্লাৰ বিউটি পেজেণ্ট কুটি যাব কা আ পাপা পাপা নাকটো দেখিছে আপনি গান পৰা টমেট' নিচিনাই ইমান ডাঙৰ পাকেহে পাকে নাই চুকুবি চাবি 400 ভল্টেজ চুকুবি ইমান ডাঙৰ ওপৰে লিপছ বি আক্ষে কুমাৰলা নিচিনা ওপৰলা লিপছটো নাই আৰু তোতো সুন্দৰ আছে পি ডি পেজেণ্ট দি যাব কৈছে কোৱা আৰু দিমাগ ভাল আছে কবিতো জাষ্ট পাছ হৈ থাকি না উপায় নাই মানুহকেইটো প্ৰাৰ্থনা কৰি দিব কৈছে প্ৰাৰ্থনা দি এনেই কৰি দিব হলিবি আই অলপ লছ আছে দে ৰিক্স আছে দে চাই কিনে বি না অলপটো সুন্দৰী স্মাৰ্ট খান থাকিছে গ'লে প্ৰাৰ্থনা কৰি দিব দেই কোৱাটো লছ নাই এইটোখনটো ওলাই হ'লি এইটো গুড ফাৰ্ষ্ট কৰিণ্টিয়ানছ চেপ্টাৰ 13 ভাৰ্চেছ 13 আৰু মই তাতে টপিকটো লাভ কৈ কিনে আমি শ্বেয়াৰ কৰিলে মন থাকি এনেকুৱা পৰিছে এণ্ড নাও আবাই ফেইথ হোপ লাভ দিছ থ্ৰী বাট দ্য গ্ৰেটেষ্ট অফ দিছ ইজ লাভ মৰম সি চবচে ডাঙৰ আছে মৰম নাথাকিলেতো আমি খান এক কবি নহয় ঈশ্বৰৰ লগা মৰম আমি খানকে নাথাকিলেতো আমি খান ঈশ্বৰৰ লগতে আমি খান লগা ঈশ্বৰকে আমি খান বিলিভ কৰি কোৱাটো এইটো নপঞ্চি দে এইটো পৰা একজন পৰা একজন মৰম কৰি কিনে থাকিবি দে থেংক ইউ পাষ্টাৰ এনেকুৱা ঈশ্বৰৰ কথা কলি কেলে পাতলি নকৰিব থেংকছ দে থেংকছ ঠিক আছে নেক্সট টাইম পাইবতো কোন চাৰ্জ যাব এনেকা কোন চাৰ্জ যাব ইমান এনেকা চাৰ্ভিচ দিলে ইয়াতে প্ৰায় ইমান তাক লম্বা চাৰ্মন চাৰ্ভিচ
Obore moram la topic ani shi. Nijor ge moram de iman bi naro. Last week, tai la kitchen garden de green chili ulain thai shi. Aro muito tu ansis noha gani. Ichi kabo mon thai shi. Ero ne ekta piece mangi shi ho. Mangi shi le na. Iru just de halanai. Ito ani next time he ani bi. A next time he khelabo de. Ahi bi de ini aku shi ho. Itu ki moram la topic ke itu ki meeting guri na ki. Hey. Dictors de sermon to pishi pal thai je holi bina chaka chaka de mysticus eta to pabna guri sabo service lampa loi next time de jabo charge bi